তিনিচুকীয়াত চোৰাং তেল সৰবৰাহকাৰীলৈ গুলি এয়াই আইএছএফৰ। বাৰেকুৰিৰ যোগীখোৱা শ্মশানৰ সমীপত তেল চোৰৰ এখন যুদ্ধ। ঔদ্যোগিক সুৰক্ষা বাহিনীৰ অভিযানকাৰী দলক আক্ৰমণ। তেল চোৰ চক্ৰলৈ বাৰজাইকৈ গুলী চলালে এয়াই আইএছএফৰ জোৱানে। ৰাজ্যত পুনৰ সক্ৰিয় হোৱা তেল চুৰি চক্ৰলৈ এইবাৰ ঔদ্যোগিক সুৰক্ষা বাহিনীৰ গুলী। তিনিচুকীয়াৰ বাৰেকুৰিৰ সমীপৰ যোগীখোৱা শ্মশানৰ সমীপত ঔদ্যোগিক সুৰক্ষা বাহিনীয়ে তেল চুৰি চক্ৰলৈ চলালে গুলী। নিৰ্দিষ্ট তথ্যৰ ভিত্তিত এখন বাহনত চোৰাং তেল থকাৰ খবৰ পাই অসম ঔদ্যোগিক সুৰক্ষা বাহিনীয়ে চলাইছিল অভিযান। অভিযানৰ সময়ত হাতেলোতে ধৰা পৰিল চোৰাং তেল কঢ়িওৱা গাড়ী। এয়াই এছএফৰ জোৱান দেখি পলাই পত্ৰং দিলে চোৰাং তেল চোৰ। কিন্তু কিছু সময়ৰ পিছতেই এয়াই এছএফৰ জোৱানৰ অভিযানকাৰী দলটোক আক্ৰমণ। পঞ্চাশজনীয়া এটা দলৰ এয়াই এছএফৰ জোৱানক আক্ৰমণ। দা কুঠাৰ গুলটিলৈ আক্ৰমণ এয়াই এছএফৰ জোৱানক। পঞ্চাশজনীয়া দুৰ্বৃত্তৰ দলটোক প্ৰতিহত কৰাৰ চেষ্টা কৰোঁতেই সুযোগ বুজি কেইজনমান যুৱকে চোৰাং তেলৰ ড্ৰামৰ পৰা তেল উলিয়াই এয়াই এছএফৰ বাহন জ্বলাই দিয়াৰ কৰে চেষ্টা। জব্দ কৰা তেল পৰিবাহী বাহনখন পলুৱাই নিয়াৰ চেষ্টা। তেলৰ ড্ৰাম পেলাই বাহনখন দ্ৰুতগতিত লৈ পলায়ন তেল চোৰৰ। বাহনখন ৰখাবলৈ এয়াই এছএফৰ জোৱানে চলালে বাৰজাইকৈ গুলী। চোৰখিনি পলাল। পলোৱাৰ 15-20 মিনিটমান পিছত আমি যেতিয়া খবৰা খবৰি কৰিলোঁ চাৰিওফালে, থানাত খবৰ দিলোঁ, আমাৰ OCSত খবৰ দিলোঁ, মাকুমত খবৰ দিলোঁ, আমাৰ পাৰ্টিবিলাক আহিলে। গোটেই পাৰ্টি অহাৰ পিছত ইহঁতে পাব্লিক দা কুঠাৰ জোং আপোনাৰ তৰোৱাল চৰোৱাল লৈ গুলটি চুলটি লৈ আহিছে। আহি পেলাই আমাক মানে এটেক কৰিছে। মেক্সিমাম 50 জন। ঘটনাক লৈ তিনিচুকীয়াৰ বাৰেকুৰিত এতিয়া তীব্ৰ উত্তেজনা। তেল চোৰৰ দলটোৱে বাহনখন পলুৱাই নিয়াৰ পাছত পাছে পাছে খেদি যায় এয়াই এছএফৰ দলটো। কিন্তু গাড়ীখনৰ সন্ধান পাবলৈ সক্ষম নহ'ল দলটো। সম্প্ৰতি বাহনখনৰ সন্ধানত এতিয়া অভিযান চলাইছে আৰক্ষীয়ে। 10 বজাত মোক আমাৰ এয়াই এছএফৰ নায়কে ফোন কৰিছে, কৈছে এনেকৈ চুৰি গাড়ী এখন ধৰিছোঁ, তেল চুৰ কৰিছিলে গাড়ীখন ধৰিছোঁ, আপোনালোকে ইমিডিয়েট আহক। তাৰপাছত আমি ওলাই কৈ ওলাব ধৰোঁতে আৰু এজন বেলেগ মানুহে মোলৈ ফোন কৰিলে, ক'লে ফায়াৰ আহিছে, গম পাইছে, মই কৈছোঁ গম পোৱা নাই। তাৰপাছত তেনেকৈ আমি ওলাই গৈছোঁ। ওলাই গৈ দেখিলোঁ, তাত খোজ কৰিলোঁ যে গাড়ীখন যেতিয়া ঘেৰাও কৰিছে, গাড়ীখন ৰাখোঁ ধৰোঁতে পাব্লিক আহি দা জাতি লৈ আহি আমাৰ এয়াই এছএফ পাৰ্টিক মাৰিব ধৰিছে। তেতিয়া তেওঁলোকে উপায় নাপায়, তেতিয়া ফায়াৰ কৰিব লগা হৈছে গাড়ীখন যেতিয়া পলাব দিলে, কাৰণ পাব্লিকৰ লগত আমাৰ 4-5জন মানুহ আছে, সেইখিনি মানে একো কৰিব নোৱাৰে, গতিকে তেতিয়া পলাব ধৰোঁতে তেতিয়া আমাৰ এয়াই এছএফ মানুহে ফায়াৰ কৰিছে। ঘটনাস্থলীৰ পৰা 7টাকৈ চোৰাং তেলৰ ড্ৰাম উদ্ধাৰ কৰিছে আৰক্ষীয়ে। তিনিচুকীয়াৰ পৰা ৰাণাদীপ দুৱাৰাৰ প্ৰতিবেদন, ঈশান নিউজ।